নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 17 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক ইস্যু হৈ পৰিছে বৰ্তমান মৌলানা BadruddinAjman ইয়াৰ হেনো সভ্যতাৰ যুঁজ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই সভ্যতাত সাম্প্ৰদায়িকতাৰ ৰখন নাই বুলি তেওঁলোকে দাবী কৰিলেও তেওঁলোকৰ ভাষণ কথা বতৰাত তেনে আভাস পোৱা যায় উজনি অসমত যদি তেওঁলোকে কোনো এক বিষয়ক লৈ বিৰোধীক আক্ৰমণৰ লক্ষ্য কৰি লয় নামনি অসমত সেই বিষয় সলনি হৈ পৰে সৰুতে এটা সাধু সকলোৱে হয়তো পঢ়িছিল হে সাধুটো আছিল বাগৰ সাধু এজন গৰখীয়াই লৰাবোৰক ভয় খুৱাবলৈ মিছাতে বাঘ বাঘ বুলি চিঞৰিছিল হে গৰখীয়াজনৰ দৰে এতিয়া কোনোবা নেতাই বাঘ নুবুলি উজনি অসমত আজমল বুলি উচ্চ বাক্যৰে নিৰ্বাচনী সভা গৰম কৰা দেখিবলৈ পোৱা গৈছে অসমত ৰাজনৈতিক পৰ্যবেক্ষকসকলে আজিৰ তাৰিখত এটা কথা কৈ দিব নোৱাৰে যে কি হ'ব 2021 নিৰ্বাচনত কিয়নো সময় আগবঢ়াৰ লগে লগে সমষ্টিসমূহত সমীকৰণো সলনি হৈছে কিন্তু সামগ্ৰিকভাৱে এটা দৃশ্য দেখিবলৈ পোৱা গৈছে যে বৃহৎ নিৰ্বাচনী সভা দিল্লীৰ পৰা অহা তাৰকা প্ৰচাৰকসকলৰ উদ্ধত্ত ভাষণে বিজেপিক আশ্বস্ত কৰিব পৰা নাই 2016 চনত অসম বিধানসভা নিৰ্বাচনত বিজেপিৰ পক্ষে যি ঢৌ আছিল সেই ঢৌ আজি নাই হিতাধিকাৰীৰ দৃষ্টি এবাৰ সৃষ্টিৰে বিজেপিয়ে 2021 নিৰ্বাচন অতিক্ৰম কৰিব পাৰিম বুলি আৰু এবাৰ এশৰো অধিক আসনেৰে দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰাৰ যি দাবী কৰিছিল সেই দাবী এতিয়া কিমান বাস্তৱ হয় তাক লৈ বিজেপিৰ নেতৃত্বই আশংকাত ভুগি আছে অসমত 5 বছৰ থকা বিজেপিয়ে ৰাজ্যখনত কি কৰিলে মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱাল কিমান সফল হ'ল সেইবোৰ প্ৰশ্নতকৈ উজনি অসমত এতিয়া বিৰোধীৰ বাবে ইস্যু হৈছে কা নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে যি প্ৰতিবাদ সাব্যস্ত হৈছিল সেই প্ৰতিবাদৰ ভাষা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বুজিও আজিও নুবুজাকৈয়ে থাকি গ'ল অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰী কৰিবলৈ যি উচ্চ স্তৰীয় কমিটি গঠন কৰা হৈছিল সেই কমিটিয়ে প্ৰদান কৰা পৰামৰ্শলানি আখৰে পালন কৰিম বুলি কোৱা বিজেপিয়ে শেষ মুহূৰ্তত আইনী বাধ্যবাধকতাৰ বাবে হিয়া সম্ভৱ নহল বুলি সেই প্ৰতিবেদন দলিয়াই দিলে মূলত এই দুটা বিষয়ক লৈ উজনি অসমত উগ্ৰ জাতীয়তাবাদী লোকসকলৰ মাজত এতিয়াও বিশেষভাৱে বিজেপিৰ প্ৰতাৰণাক লৈ চৰ্চা চলি আছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ নিৰ্বাচনী প্ৰচাৰত এবাৰ ব্যস্ত হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু লগতে হিমন্ত বিশ্ব শৰ্মাৰ ভাষণত প্ৰায়ে শুনা যায় আজমলৰ কথা কংগ্ৰেছক কৰ্কৰ্থনা কৰি আজমলক অপ্ৰাসংগিক কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাই যি ভাষণৰ ফুলজাৰি মাৰে তাত সাম্প্ৰদায়িক বিদ্বেষৰ ভাৱ ফুটি উঠে আজমলৰ জৰিয়তে সেই প্ৰতীকী অৰ্থৰ সাম্প্ৰদায়িক বিৰোধী মন্তব্যৰে উজনি অসমত মন্ত্ৰীজনে বিজেপিৰ সপক্ষে তেনে ভোটাৰসকলক আকৰ্ষিত কৰাৰ চেষ্টা কৰিলেও কাৰ্যত সেয়া যে মন্ত্ৰীজনৰ কা আৰু 6 নং দফা আদি বিষয়সমূহ তল পেলাবলৈ কৰা এক প্ৰচেষ্টা সেয়া সাধাৰণ ৰাইজে নজনাকৈ থকা নাই বৰ্তমান ৰাইজ নজনাকৈ থকা নাই ৰাইজ বৰ্তমান ৰাজনৈতিকভাৱে যথেষ্ট সচেতন এইবাৰ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ যোগী আদিত্যনাথৰ পৰা আৰম্ভ কৰি বিজেপিৰ শীৰ্ষ নেতৃত্ব দৌৰি আছে 18 মাৰ্চত পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অহাকালি পুনৰবাৰ অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব আৰু ইতিমধ্যে কেইবাবাৰো তেওঁ অসমত নিৰ্বাচনী প্ৰচাৰ চলি আছে কাৰণ বৰ্তমান অসমত দেখা পাইছে যে দুটা যেহেতু নতুন আঞ্চলিকতাবাদৰ দল সৃষ্টি হৈছে তো ইয়াৰ বাবে বিজেপিৰ ভেটি উৎখাত হোৱাৰ পথত বৰ্তমান আগবাঢ়ি গৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা ৰাজনাথ সিং মনোজ তিৱাৰী স্মৃতি ইৰাণীয়েও ইখনৰ পাছত সিখন সভাপতি প্ৰথম পৰ্যায়ত এবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা 47টা সমষ্টিত ব্যাপক প্ৰচাৰ চলাইছে আৰু ভবাৰ দৰে সেই সমষ্টিসমূহত বিজেপিৰ প্ৰাৰ্থী জয়ী হোৱাৰ সম্ভাৱনা কিমান সেই জটিল অংকৰ সম্ভাৱ্য আৰু বিচৰা ধৰণৰ উত্তৰ এতিয়া বিজেপিৰ নেতৃত্বৰ হাতত নাই চকুৰ সন্মুখতে বহু পৰিৱৰ্তন হ'ল আমি বহুতো পৰিৱৰ্তন দেখা পালো জাতীয়তাবাদৰ দৰ্জা উৰুৱাই জাতিৰ পক্ষত থকা বুলি কোৱাজনেই ব্যক্তিগত স্বাৰ্থত সকলো জলাঞ্জলি দিয়াৰ উদাহৰণ এইবাৰ নিৰ্বাচনত দেখিবলৈ পোৱা গৈছে আঞ্চলিক গণমৰ্চাৰ প্ৰাৰ্থী হৈ কংগ্ৰেছৰ হাতৰ দিনত নিৰ্বাচন খেলি জাতি মাতি ভেটিনে নিজক বিধায়ক ৰূপে সংস্থাপন দিব খুজিছে সেই প্ৰশ্ন ৰাইজৰ মনত এইবাৰ উদয় হৈছে
নিৰ্ভৰযোগ্য আৰু ৰাইজৰ স্বাৰ্থৰ পক্ষত কাম কৰিব পৰাকৈ বিশ্বাসযোগ্য নেতাৰ অভাৱ মানুহ অসমৰ ৰাজনীতিত এতিয়া বাৰুকৈ দেখিবলৈ পোৱা গৈছে তাৰ মাজতো প্ৰতিশ্ৰুতি সম্পূৰ্ণ যিসকল নেতাই হুতৰ বিপৰীতে গৈ এবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁলোক পুঁজিপতি আৰু বৃহৎ ৰাজনৈতিক দলৰ কোটিটকীয়া প্ৰচাৰত ম্লান কৰিছে অসমৰ ৰাজনীতিত আজমলকীয় ফেক্টৰ হয় কংগ্ৰেছে এদিন হু ইজ বদৰুদ্দিন বুলি বদৰুদ্দিনক প্ৰাসংগিক কৰি তুলিছিল বদৰুদ্দিনৰ বিৰুদ্ধেও আছে দুই পক্ষৰ সৈতে মিতিৰালি কৰি বাহিৰত এক সংখ্যালঘুৰ ত্ৰাণকৰ্তাৰ ৰূপত নিজকে প্ৰক্ষেপ কৰাৰ এটা অভিযোগ তেনে ৰাজনীতিৰ প্ৰেক্ষাপটৰ মাজত বদৰুদ্দিনক উজনি অসমত হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ বিৰুদ্ধে প্ৰচাৰ চলাবলৈ এক প্ৰতীকী অৰ্থত ভাষণত ব্যৱহাৰ কৰিছে নিয়াবুত নালাগে বুলি কোৱা হিমন্ত বিশ্ব শৰ্মাই জানে উজনি অসমত বদৰুদ্দিন আজমলৰ নেতিবাচক প্ৰভাৱ আছে এই প্ৰভাৱে যাতে কংগ্ৰেছৰ ওপৰত পৰে আৰু তাৰ ফল বিজেপিয়ে লাভ কৰে বুলি তেওঁ প্ৰতিটো ভাষণত বদৰুদ্দিনৰ প্ৰসংগ স্থান পাইছে উজনি নামনি একাকাৰ কৰি নাচি বাগি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাইছে কিন্তু প্ৰচাৰ কৰিলে জানো হ'ব ৰাইজৰ যি অসুবিধা ৰাইজৰ যি সমস্যা হিয়া সমাধান নকৰিলে তেনেকুৱা চৰকাৰ উৎখাত কৰাটো সাধাৰণ কথা কিন্তু সেই একেজন হিমন্ত বিশ্ব শৰ্মাই উজনি অসমৰ সংখ্যালঘুৰ প্ৰভাৱ থকা সমষ্টি সময়ত বদৰুদ্দিনক এৰাই চলিছে ৰাজ্যৰ ৰাজনীতিত নিৰ্বাচনমুখী এনে ব্যক্তি কেন্দ্ৰিক ইছ্যুৱে এতিয়া স্থান লাভ কৰিছে মানুহৰ মাজত চৰ্চা হৈছে আৰু হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যদি ইমানেই সাহসী তেনেহলে তেওঁ বদৰুদ্দিনৰ নাম বাৰে বাৰে লৈ উজনিত ভোট ভিক্ষা কৰাতকৈ তেওঁ এবাৰ সিধাকৈ কা আমি আনিমেই বা আনিলো বুলি এবাৰ স্বীকাৰ কৰি ভোট বিচাৰক তেতিয়াহে বুজিম যে হিমন্ত বিশ্ব শৰ্মাৰ সাহস আছে হিমন্ত বিশ্ব শৰ্মাৰ দম আছে তাৰ পাছত চাওক ৰাইজে বিজেপিক কিদৰে ইয়াৰ প্ৰতিফলন দিয়ে চতুৰ হিমন্ত বিশ্ব শৰ্মাই তেনে কেতিয়াও নকৰে সেই কথা তেওঁ কেতিয়াও কোৱাৰ সাহস নাই বা তেওঁ নকৰে সুযোগ বুজি বদৰুদ্দিনক AIUDFক টনাটনি কৰি কংগ্ৰেছৰ বিৰুদ্ধে মন্তব্য প্ৰকাশেৰে তেওঁ এইবাৰ মূল ৰাজনীতিৰ প্ৰচাৰ চলাইছে সকলো কথা হিমন্ত বিশ্ব শৰ্মাৰ বাবেও কোৱা সম্ভৱ নহয় কিন্তু এইবাৰ 2021 নিৰ্বাচনত সকলো সম্ভাৱনাৰ দুৱাৰ খোলা আছে বিজেপি অগপৰ বিপৰীতে কংগ্ৰেছ AIUDF BPFৰ মহাজোঁট আৰু তাৰ মাজত ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে বহুকেইটা সমষ্টিও দুয়ো পক্ষকে এইবাৰ ক্ষতি কৰিব লাহে লাহে নতুন আঞ্চলিক দল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীও নিৰ্বাচনৰ প্ৰচাৰ জোৰদাৰ কৰি তুলিছে পুনৰবাৰ গেৰুৱা হল অদ্ৰেন্দ্ৰ আৰু বিজেপিত যোগদান কৰি কলে কংগ্ৰেছত এতিয়া নেতৃত্বৰ অভাৱ কংগ্ৰেছে AIUDF দলতকৈও কম আসন পাব বুলি মন্তব্য কৰিছে অদ্ৰেন্দ্ৰ দে আৰু আজি পুনৰবাৰ আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে অদ্ৰেন্দ্ৰ দে আৰু যোগদান কৰাৰ পূৰ্বে অদ্ৰেন্দ্ৰ দেৰ ঘৰত উপস্থিত হয় বিজেপিৰ নেতা ভূপেনেশ্বৰ কলিতা আৰু দুয়োজন নেতাই কিছু সময় বন্ধ কোঠাত বৈঠকত মিলিত হোৱাৰ পিছত পদযাত্ৰা কৰি বিভূতিভূষণ গেষ্ট হাউচত আয়োজিত যোগদান কাৰ্যসূচীলৈ ৰাওনা হয় আৰু অনুষ্ঠানৰ শেষত অসম বিজেপিৰ প্ৰভাৰী এবাৰ বৈজয়ন্ত পাণ্ডাই সংবাদ মাধ্যমক সম্বোধন কৰি হুজাই সমষ্টিত এবাৰ বিজেপি জিকাটো নিশ্চিত আৰু অসমত বিজেপিৰ 100+ লক্ষ্য কৰা পূৰণ হ'ব বুলি মন্তব্য কৰে ইয়াৰ স্বাভাৱিক কথা কাৰণ বৰ্তমান জুনে যিটো দলত আছে সেই দলটো 2021 চনত 100+ আসন লাভ কৰিব বুলি সকলোৱে দাবী কৰে কিন্তু এইবাৰ 2 মেৰ পিছতহে বুট গণনাৰ পিছতহে লক্ষণীয় হ'ব যে অসমত কোনে চৰকাৰ গঠন কৰে আৰু কাৰ নেতৃত্বত অসমত মুখ্যমন্ত্ৰী হয় আৰু কোনে চৰকাৰ গঠন কৰিবলৈ সক্ষম হয় 2021 চনত